ছাত্ৰ-ছাত্ৰীসকল মই মৌচুমী তোমালোক সকলোকে আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলোৰে পৰীক্ষা ভাল হৈছে। আজিৰ ক্লাছত আলোচনা কৰিবলৈ লৈছোঁ BS 6 সেমিষ্টাৰ ইকনমিক্স মেজৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰ সিলেবাছখনৰ সম্পৰ্কে আমি আলোচনা কৰিম। কি কনসেপ্ট আমি পঢ়িব লগা হ'ব, যেহেতু এইখিনি কথা জনাটো বহুত বেছি ইম্পৰ্টেণ্ট। নতুন সেমিষ্টাৰ তাত কোনখিনি ইউনিটত বেছি গুৰুত্ব দিব লাগিব, সেই সৰু সৰু কথাবিলাকে তোমালোকক যথেষ্টখিনি সহায় কৰিব। মই আশা কৰোঁ 5th সেমিষ্টাৰলৈকে যেনেধৰণে তোমালোকে আমাৰ ভিডিঅ'বিলাকৰ পৰা উপকৃত হৈছা, আশা কৰোঁ এই সেমিষ্টাৰটো তোমালোকে তেনেধৰণে উপকৃত হ'বা। তোমালোকৰ এবাৰ 4খন পেপাৰ লিখিব লাগিব। ফাৰ্ষ্ট পেপাৰখন হৈছে ইণ্ডিয়ান ইকনমি, নেক্সটখন হৈছে ডেভেলপমেণ্ট ইকনমিক্স 2। এই দুখন কম্পালচৰি পেপাৰ হয়, সকলো ছাত্ৰ-ছাত্ৰীয়ে এখন লিখিব লাগিব। নেক্সট এখন পেপাৰ তোমালোকে সিলেক্ট কৰিবলগীয়া আছে এনভাইৰনমেণ্ট ইকনমিক্স আৰু ইণ্টাৰনেশ্যনেল ইকনমিক্স। নেক্সট এখন পেপাৰ আছে দ্য নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়াৰ কনচেপ্টখিনি। গতিকে নৰ্থ ইষ্ট ইণ্ডিয়া বুলি ক'লে অকল নৰ্থ ইষ্ট ইণ্ডিয়াৰ কনচেপ্টখিনি আমি মেনশ্যন কৰিব লাগিব, অকল অসমৰ অৰ্থনীতি নহয়, নৰ্থ ইষ্টৰ গোটেই ষ্টেটকেইখনৰ কনচেপ্টখিনি আমি জানিব লাগিব। ঠিক আছে, তোমালোকৰ কলেজত যোনকেইখন কৰায় সেই অনুপাতে তোমালোকে এইখিনি চইচ কৰি ল'ব পাৰিবা। এতিয়া আজি আমি প্ৰথম ইউনিটটোৰ পৰা প্ৰথম পেপাৰখন আৰম্ভ কৰোঁ। এতিয়া ফাৰ্ষ্ট পেপাৰখন হৈছে ইণ্ডিয়ান ইকনমিৰ পেপাৰ, আৰু এই পেপাৰকেইখনৰ তোমালোকে গোটেইকেইখন পেপাৰে 5খন পেপাৰে আমাৰ ছাবস্ক্ৰিপশ্যন কোৰ্চৰ ভিতৰত ৰখা হ'ব। অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমতে সম্পূৰ্ণ নোটছ আৰু ভিডিঅ' লাভ কৰিবা। প্ৰথম যোনখন পেপাৰৰ ইউনিট হৈছে সেইটো হৈছে মেক্ৰ' ইকনমিক পলিচিজ এণ্ড দেয়াৰ ইম্পেক্টছ, আৰু যিহেতু মেনশ্যন কৰা হৈছে ইণ্ডিয়ান ইকনমি, লিখা আছে মেক্ৰ' ইকনমিক্স। গতিকে মেক্ৰ' ইকনমিক্স কি হয়, চ' ইট ইনক্লুডছ অল দ্য চেক্টৰ এণ্ড ব্ৰাঞ্চেছ ইন দ্য ইকনমি। এখন ইকনমিৰ যিমানবিলাক চেক্টৰ বা ব্ৰাঞ্চ থাকে সেই সকলোখিনি কিহত থাকে, মেক্ৰ' ইকনমিক্সত মেক্ৰত অন্তৰ্ভুক্ত হৈ থাকে, হয়নে, সমষ্টিবাদী অৰ্থনীতিত। গতিকে ইণ্ডিয়ান ইকনমিখন যেতিয়া আমি আলোচনা কৰোঁ, অভাৰঅল ইণ্ডিয়ান ইকনমিখনৰ কথা আমি কওঁ, গতিকে সেইকাৰণে ফাৰ্ষ্ট ইউনিটটোত মেক্ৰ' ইকনমিক পলিচিজ এণ্ড দেয়াৰ ইম্পেক্ট বুলি মেনশ্যন কৰা হৈছে। ফাৰ্ষ্ট মেনশ্যন হৈছে ফিস্কেল ৰিফৰ্ম মেজাৰ্ছ ইন দ্য কণ্টেক্সট অফ ইণ্ডিয়াছ নিউ ইকনমিক পলিচি, ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট, ডেট মিনছ FRBM এক্ট। এইখনৰ বিষয়ে বহুত ডিটেইলছত আলোচনা কৰিব লাগিব। ইয়াৰ এডভান্টেজ, ডিছএডভান্টেজ, ছিগনিফিকেঞ্চ, গোটেইখিনি কনচেপ্ট এই কুৱেশ্যনটোত আমি আলোচনা কৰিব লাগিব। নেক্সটটো হৈছে মনিটৰী ৰিফৰ্মছ এণ্ড ইটছ ইম্পেক্ট, ব্লেক মানি, parallel economy in India, consequence and corrective government intervention, trade policy, export-import policy, foreign trade policy, current and capital account convertibility. ঠিক আছে, 5th সেমিষ্টাৰ যিখিনি কনচেপ্ট পালা সেইখিনি নহয়, ঠিক আছে, তাৰ এডভান্সকৈ আমি এই কনচেপ্টখিনি আলোচনা কৰিব লাগিব। প্ৰত্যেকটো পলিচিৰ বিষয়ে বা প্ৰত্যেকখন পলিচিৰ এডভান্টেজ, ডিছএডভান্টেজ, তাৰ ছিগনিফিকেঞ্চ, হয়নে, এই গোটেইখিনি বস্তু মেনশ্যন কৰাৰ লগতে আমি ইয়াত কিছুমান ডাটাও মেনশ্যন কৰিব লাগিব। ঠিক আছে, আৰু মন কৰিবা উইদাউট ডাটাত কিন্তু তোমালোকে আচলতে কুৱেশ্যনটো যেনেধৰণে আহে সেই কুৱেশ্যনটো যদি তোমালোকক প্ৰকৃততে ডাটা বিচাৰিছে, অবভিয়াছলি তোমালোকে তাত ডাটা মেনশ্যন কৰিব লাগিব, তেতিয়াহে তোমালোকে মাৰ্কছ পাবা। ঠিক আছে, নেক্সটখন হৈছে পলিচিজ এণ্ড পাৰফৰ্মেঞ্চ ইন এগ্ৰিকালচাৰ। এখন এগ্ৰিকালচাৰ ইকনমি যদি তোমালোকে ইন ফিউচাৰ মাষ্টাৰ ডিগ্ৰী কৰা, মানে ইকনমিক্সত MA কৰা, তেতিয়া তোমালোকে এগ্ৰিকালচাৰ ইকনমিক্সৰ পেপাৰ পাবা। আৰু লাইব্ৰেৰীটো এগ্ৰিকালচাৰ ইকনমিক্সৰ বহুত বুকছ এভেইলেবল থাকে। মই পাৰ্চনেলি তোমালোকক ক'ব বিচাৰোঁ যে এই পেপাৰখনৰ কাৰণে তোমালোকে এগ্ৰিকালচাৰ ইকনমিক্সৰ যিকোনো এখন বুক তোমালোকে এটলিষ্ট পঢ়ি চাবা। ঠিক আছে, অৱশ্যে ইউনিট পেপাৰখনত কি বুকছ লাগে সেই সম্পৰ্কে আমি আগতেও এটা ভিডিঅ' দিয়া হৈছে, সেই ভিডিঅ'টোৰ পৰা তোমালোকে বুক লিষ্টখিনি চাই ল'ব পাৰিবা। আজি আমি জাষ্ট চিলেবাছকেইখন আলোচনা কৰিম। চেঞ্জিং ষ্ট্ৰাকচাৰ of Indian agriculture, growth and productivity of agriculture, sustainable agriculture concept and constraint, diversification of agriculture, capital formation role of technology, green revolution institution, land reform, rural credit, agriculture marketing, price policy, WTO and agriculture. WTO means World Trade Organization. গতিকে ইয়াত World Trade Organization to with respective agriculture আমি এগ্ৰিকালচাৰৰ লগত ৰিলেট কৰি পেলাই সেইটো আমি আলোচনা কৰিব লাগিব, কাৰণ WTO এটা বহুত ডাঙৰ এটা ব্ৰড কনচেপ্ট হয়। ইয়াক আমি ট্ৰেডৰ লগত, ছাৰ্ভিচিঙৰ লগত, বহুতখিনি ক্ষেত্ৰৰ লগত আলোচনা কৰিব লাগিব। গতিকে এই ইউনিটটো স্পেচিফিকেলি WTO এণ্ড এগ্ৰিকালচাৰ পাৰ্চপেক্টিভত আলোচনা কৰিব লাগিব। ঠিক আছে, নেক্সট আকৌ ইয়াত ছাৰ্ভিচৰ ক্ষেত্ৰতো আছে, গতিকে সেইখিনি অভাৰলেপিং নকৰিবা কনচেপ্টখিনি। ঠিক আছে, মন কৰিবা সেইটো কথা।
Next, unit number 3 to say policies and performance in industries, pattern of industrialization, industrial growth and productivity in the post-reform period, diversification of industries, public sector reform, disinvestment and privatization, MSME sector, industrial policy reform, foreign investment in the industrial sector. এইটোতো এগেইন প্ৰত্যেকটো ইউনিটতে সমান ৱেইটেজ দিয়া হৈছে 20-20কে মাৰ্কছ আছে 80 মাৰ্কছৰ পেপাৰ হয় যিহেতু ইউনিট নাম্বাৰ 3 টোত যদি কওঁ MSME সেক্টৰটো বা ভালে পাবা MSME সেক্টৰ ৰোলখিনি তাৰ এডভান্টেজ ডিসএডভান্টেজ এখিনি আমি আলোচনা কৰিব লাগিব লগতে যিখিনি ইন্ডাষ্ট্ৰিয়েল পলিচি আছে সেই ইন্ডাষ্ট্ৰিয়েল পলিচিবিলাকৰ ৰিফৰ্মখিনি ইয়াত মেনশ্যন কৰিব লাগিব এটো কমপ্লিট তুমি ইন্ডাষ্ট্ৰিয়েল পাৰ্সপেক্টিভত এইটো ইউনিট আমি আলোচনা কৰিব লাগিব নেক্সট ইউনিট নাম্বাৰ 4 টো হৈছে ট্ৰেন্ডছ এণ্ড পাৰফৰ্মেন্স ইন সাৰ্ভিস সেক্টৰ ইয়াত কিন্তু আমি ডাটা মেনশ্যন কৰিব লাগিব সেইটো ইউনিটত দ্য ৰোল অফ সাৰ্ভিস সেক্টৰ ইন ইণ্ডিয়ান ইকনমি গ্ৰোথ ইন কনজাম্পশন অফ সাৰ্ভিস সেক্টৰ কনজাম্পশন এণ্ড ডাইৰেকশন অফ ফৰেইন trade in merchandise trade and invisible balance of payment position pre and post reform period trade in service and WTO again দেখিছা WTO কথা কোৱা হৈছে যেটো WTO এটা ব্ৰড কনসেপ্ট হয় গতি সেই কনসেপ্টৰ ভিতৰত আমি ফাৰ্স্ট যদি এগ্ৰিকালচাৰ পাৰ্সপেক্টিভত আলোচনা কৰিলো নেক্সট হৈছে ট্ৰেড ইন সাৰ্ভিস পাৰ্সপেক্টিভত WTO আলোচনা কৰিব লাগিব ঠিক আছে প্ৰত্যেকটো ইউনিটে সমান গুৰুত্ব হয় সমান পৰিমাণে আমি ইয়াত কাম কৰিব লাগিব আৰু লগতে এই ইণ্ডিয়ান ইকনমি পেপাৰখন তোমালোকে 5th সেমতকৈ অলপমান বেছি তাত কি কৰিব লাগিব সময় কাৰণে দিব লাগিব যেহেতু ইয়াত বহুত বেছি পলিচি আছে ৰিফৰ্মছ বিলাক আছে গতিকে প্ৰপাৰ নোটছ বনাই পঢ়াটো ইম্পৰ্টেন্ট যাতে সেই কোৱেশ্চনটোৰ ওপৰত যেনে ধৰণৰ কোৱেশ্চনে আহে তাত তুমি জাস্টিফিকেশন আহিলেও যাতে তুমি কোৱেশ্চনটো কৰিব পাৰা সেই অনুপাতে তুমি নিজকে প্ৰিপেয়াৰ কৰিবা যেহেতু এবাৰ শেষৰ সেমিষ্টাৰ গতিকে তোমালোকে কোনো কাৰণতে ইয়াত মানে কষ্ট কৰিবা আৰু ইউনিটটোৰ কাৰণে ঠিক আছে নেক্সট ডেভেলপমেন্ট ইকনমিক্স আছে ইউনিট নাম্বাৰ 1 টো হৈছে ডেমোগ্ৰাফি এণ্ড ডেভেলপমেন্ট demographic concept birth and death rate age structure fertility and mortality demographic transition during the process of development population and economic development connection between income mortality fertility choice and human capital accumulation and migration okay 5th semot ami jene dhorone demographic concept paisul tatko okoman belek dhorone yat pabo laibo again master degree korile ekhini topic or upor demography upor ekhon separate to paper thake gotike tar upor tumalukor fertility mortality ebla horukura maths koribo lage kintu ekhini ebar hekhini koribo na lage kintu yar definition proত্যেকৰে যেহেতু 1 মাৰ্কৰ কোৱেশ্চন আহে ডেফিনেশন খিনি মনত ৰখাটো দৰকাৰ আৰু প্ৰত্যেকটো কনসেপ্ট আমি মেনশন কৰিবলৈ যাওতে ইয়াটো আমি হৰুহুৰা ডাটা মানে মেনশন কৰিব লাগিব ঠিক আছে নেক্সট হৈছে ল্যান্ড লেবার এন্ড ক্ৰেডিট মাৰ্কেট the distribution of land ownership land reform and its effect on productivity constructural relationship between the tenants and landlords land acquisitions nutrition and labor productivity informal problems and credit contract microfinance and interlinks between the rural factor market okay yet land labor and credit market most important credit market aru credit marketor concept to tar jekini link bilak ami mention koribo laibo tomar lender logot labor logot jetu credit marketor link bilak hekini mention koribo laibo syllabus of dia ase kisman concept aru besi ami depth jodi alochona koru tete concept kini bujibole সহজ হ'ব again etu তোমালোকে ধুনিয়া কৈ notes বনাবা notes বনাইবলে লিখিবা ঠিক আছে next unit 2 is economic function of community collective intervention in rural economics management of common property resource and overcoming the community failure যদিও সৰু ইউনিট হয় কিন্তু এটোটো খুব ধুনিয়া কৈ তোমালকে নোটস বনাবা যাতে তোমালকক এই কোৱেশ্চন বিলাকৰ ডাইৰেক্টলি যদি কোৱেশ্চনটো নাহে কেতিয়াবা এনেকুৱা কোৱেশ্চন আহে তোমাৰ নিজৰ পইণ্ট অফ ভিউ বা জাস্টিফাই দিবলৈ তেনে ধৰণৰ
তেনেকেও যাতে তুমি নিজৰ পইণ্ট অফ ভিউৰ পৰাও যাতে ৰাখিব পাৰা সেই অনুপাতে প্ৰত্যেকটো ইউনিট প্ৰিপেয়াৰ কৰিব লাগিব বিশেষকৈ 6 ছেমিষ্টাৰটোৰ কাৰণে সেইটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় নেক্সট এনভাইৰনমেণ্টেল এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট এনভাইৰনমেণ্ট ইকনমিক লিংকেজ concept and indicator of sustainable development, common for resource, environmental externalities and state regulation of the environment, economic activity and climate change. তো এনভাইৰনমেণ্টৰ ওপৰত আমি পঢ়িব লাগিব এইটো এনভাইৰনমেণ্ট ইকনমিক্স বুলি নহয় ডেভেলপমেণ্টৰে হয় কিন্তু যিহেতু এনভাইৰনমেণ্ট প্লাছ ছাষ্টেইনেবল ডেভেলপমেণ্ট ঠিক আছে এই দুইটা লিংক কৰি পেলাই আমি এইটো ইউনিট পঢ়িব লাগিব ইউনিট নাম্বাৰ 5 টো হৈছে ট্ৰেড এণ্ড গ্ল'বেলাইজেশ্যনৰ ওপৰত আমি পঢ়িব লাগিব ইণ্টাৰনেশ্যনেল ট্ৰেড ষ্টিমুলাছ এণ্ড হিণ্ড্ৰেছ টু দ্য গ্ৰ'থ কি মানে গ্ল'বেলাইজেশ্যনৰ যেতিয়া আহিলে গ্ল'বেলাইজেশ্যনৰ অহাৰ পিছত এডভান্টেজ ডিছএডভান্টেজ এইখিনি বহুত ইম্পৰ্টেণ্ট হৈ যায় 5th ছেমিষ্টাৰত যিমানখিনি আলোচনা তাতকৈ আমি বেছি অকণমান ডাটা মেনশ্যন কৰি ইন ডেপথত আমি এইখিনি কনচেপ্ট আলোচনা কৰিব লাগিব আৰু ইয়াৰ যিখিনি থিয়ৰী হয় সেই থিয়ৰীখিনি বেছি ইম্পৰ্টেণ্ট হয় আৰু সেই থিয়ৰীখিনিৰ ভিতৰত সিংগাৰৰ থিয়ৰীটো ইম্পৰ্টেণ্ট হয় production pattern in world inequality most important topic okay economic agreement of multilateral agreement role of foreign capital foreign aid in economic development financial instability in global world hekhor topic to bahut important financial instability in globalized world ঠিক আছে এই প্ৰত্যেকটো ইউনিটে ডেভেলপমেণ্টৰ ইম্পৰ্টেণ্ট হয় কিন্তু ডেভেলপমেণ্টৰ তোমাৰ ইউনিট নাম্বাৰ 4 and 5 ওকে ইউনিট 4 and 5 তোমালোকে খুব ধুনীয়াকৈ নোটছ বনাব লাগিব স্পেচিয়েলি 5ৰ কনচেপ্টটো যদিও গ্ল'বেলাইজেশ্যন আছে কিন্তু এই কনচেপ্টবিলাক যেতিয়া আমি ৱৰ্ল্ড ইকনমিখনৰ সৈতে ৰিলেটেড কৰি পেলাই কনচেপ্টটো আছে ফাইনেন্সিয়েল ইনষ্টেবিলিটি ইন গ্ল'বেলাইজ ৱৰ্ল্ড গতিকে এই কনচেপ্টবিলাকত তোমালোকে খুব ধুনীয়াকৈ নোটছ বনাই তাত আমি কিছুমান ডাটা মেনশ্যন কৰি লিখিব লাগিব আৰু যেহেতু ইয়াত এনভাইৰনমেণ্টৰ কনচেপ্টখিনি আছে যদি মানে কুৱেশ্যনটো চাই পেলাই আনচাৰ লিখিব লাগিব প্ৰয়োজন সাপেক্ষে কিছুমান এনভাইৰনমেণ্টৰ বা ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কিছুমান পলিচি বা গ'ল আমি ইয়াৰ মাজে মাজে সোমোৱাই দিব লাগিব যাতে কুৱেশ্যনটো মানে যিটো কুৱেশ্যন তোমাক বিচাৰে সেই কুৱেশ্যনটো যাতে প্ৰপাৰ এট কাৰেণ্ট পলিচিবিলাকৰ লগত যাতে লিংক হয় তেনেধৰণে কুৱেশ্যনবিলাক বনাব লাগিব ঠিক আছে নেক্সট পেপাৰ এখন তোমালোকে ল'ব পাৰা এখন হৈছে এনভাইৰনমেণ্টেল ইকনমিক্সৰ ফাৰ্ষ্ট আছে বেচিক কনচেপ্ট ইক'লজি এনভাইৰনমেণ্ট এণ্ড ইকনমি হোৱাট ইজ এনভাইৰনমেণ্টেল ইকনমিক্স ডেফিনেশ্যন এণ্ড ইভলিউশ্যন অফ দ্য ছাবজেক্ট এনভাইৰনমেণ্টেল ইকনমিক্স এণ্ড ৰিচোৰ্চ ইকনমিক্স দ্য ইকনমি এণ্ড দ্য এনভাইৰনমেণ্ট interlinkage environment and development trade-off developmental environmental coordinate curve আমি আগতে development economics coordinate curve পঢ়ি আছিলোঁ ইয়াত আমি environmental coordinate curve পঢ়িব লাগিব review of microeconomics and welfare economics Pareto optimality public goods private goods common property resource private and social cost public good and bad Again, yet আমি দুটা পাৰ্টছত আলোচনা কৰিব লাগিব ফাৰ্ষ্ট পাৰ্টটোত যদি আমি সেই এনভাইৰনমেণ্ট ইক'লজি সেই কনচেপ্টখিনি বা এনভাইৰনমেণ্টৰ যিখিনি ৰিচোৰ্চ সেইখিনি আলোচনা কৰিব লাগিব ছেকেণ্ড এই যিখিনি প্ৰেৰেটো অপটিমেলিটি কনচেপ্ট হয় এইখিনি উইথ ডায়াগ্ৰাম কিন্তু ভালদৰে তোমালোকে চাবা ঠিক আছে ইউনিট নাম্বাৰ 2 আছে এক্সটাৰ্নেলিটি অলৰেডি আমি পাই আহিছোঁ এক্সটাৰ্নেলিটি মিনিং এণ্ড টাইপ প্ৰেৰেটো অপটিমেলিটিৰ কনচেপ্টটো হয়তো পোৱা নাই এক্সটাৰ্নেলিটিৰ লগত গতিকে আমি এক্সটাৰ্নেলিটিটো প্ৰেৰেটো অপটিমেলিটি এণ্ড মাৰ্কেট ফেইলাৰৰ লগত আলোচনা কৰিব লাগিব ইন প্ৰেজেন্স অফ এক্সটাৰ্নেলিটি সলিউশ্যন টু মাৰ্কেট ফেইলাৰ প্ৰপাৰ্টি ৰাইট এণ্ড কষ্ট থিয়ৰম এগেইন আমি কষ্ট থিয়ৰম ইয়াত পঢ়িব লাগিব এনভাইৰনমেণ্ট ইকনমিক্সত ইউনিট নাম্বাৰ 3 টোত আমি পঢ়িব লাগিব এনভাইৰনমেণ্টেল পলিচি অভাৰভিউ ইকনমিক ইনষ্ট্ৰুমেণ্ট অফ এনভাইৰনমেণ্টেল পলিচিজ প্ৰিকভিয়ান টেক্সেশ্যন প্ৰিকভিয়ান টেক্স ইম্পৰ্টেণ্ট হয় ঠিক আছে অ'কে প্ৰিকভিয়ান টেক্সৰ কনচেপ্টটো ট্ৰেডেবল পাৰ্মিটছ লাইবিলিটিজ ৰুল ছাষ্টেইনেবল ডেভেলপমেণ্ট কনচেপ্ট আমি নোশ্যনছ এণ্ড অফ ছাষ্টেইনেবিলিটি ষ্ট্ৰং এণ্ড উইক ছাষ্টেইনেবিলিটি মেজাৰ্ছ এণ্ড ইণ্ডিকেটৰ্ছ অফ ছাষ্টেইনেবিলিটি এই ইউনিটটোত তোমালোকৰ সম্পূৰ্ণ নতুন এটা ইউনিট হয় গতিকে এই ইউনিটটোত যেহেতু সাস্টেইনেবল কনসেপ্টটো আছে আমি ডেভেলপমেন্ট ইকনমিক্সতো সাস্টেইনেবল পাইছো প্লাস আমি এনভায়ৰনমেন্টতো সাস্টেইনেবল পাইছো ঠিক আছে যেতিয়া তোমালোকে নোটছটো বনাবা দুখন বেলেগ কপি বনাই লবা ডেভেলপমেন্ট ইকনমিক্সৰ বেলেগ বনাবা
এনভাইৰনমেণ্টৰ বেলেগ গম বনাবা ঠিক আছে যাতে মানে অভাৰলেপিং নহয় ঠিক আছে ইয়াত আমি সাস্টেইনেবল ডেভেলপমেণ্ট আলোচনা কৰিম ইন পাৰ্সপেক্টিভ অফ এনভাইৰনমেণ্ট ইয়াৰ আগতো আমি আলোচনা কৰিছিলোঁ উইথ পাৰ্সপেক্টিভ অফ দ্য ডেভেলপমেণ্ট গতিকে সেই কথাটো বহুত গুৰুত্ব দিবলগীয়া কথা ঠিক আছে নেক্সট ইউনিট নাম্বাৰ 4 টো আছে ইন্টাৰনেশ্যনেল এনভাইৰনমেণ্টেল প্ৰব্লেম Transboundary environmental problem as a problems of international externality, global warming, ozone layer depletion, environment of climate change, trade and environment, pollution haven hypothesis, global intervention for sustainable development. Again, sustainable development আছে কিন্তু ইউনিটৰ 4 কনসেপ্টৰ আৰু 3 কনসেপ্ট খিনি বেলেগ হয় দে মন কৰিবা Next, unit number 5 what is measuring the benefit of environmental improvements, non-market value, types and definition of non-market values, management or valuation method, contingent valuation and travel cost method. They are cooperative advantage and disadvantage unit 5 to baru jodio tumalko karone notun hoy bhal paba bahut beshi eku nai kintu unit gote unit kitar bitorot unit 3 and 4 bahut gurutto diba overlapping nokoriba thik ase next paper khon hoise international economies again yat 5 ta unit ase international economy scoring paper hoy ঠিক আছে যেহেতু থিওৰি আছে থিওৰি থকা পেপাৰ বিলাক আমাৰ ইন্ডিয়ান ইকোনমিৰ পেপাৰখনৰ তুলনাত এই পেপাৰখন স্কোৰিং হয় ইন্টাৰনেশ্যনেলৰ ঠিক আছে গতি চেষ্টা কৰিবা যেকিটা থিওৰি আছে খুব ধুনিয়াকৈ পেপাৰখন মানে প্ৰেজেন্ট কৰিবলৈ বা ডায়াগ্ৰামখিনি ড্ৰ কৰিবলৈ The subject matter of international economies Adam Smith absolute advantage theory Ricardian law of comparative advantage reciprocal demand and offer curve analysis Hexa-Ohlin theorem and specific factor model 16 marker hoy Adam Smith the father of economics boli jak ami ko gotike teor theory tur pura arambho kori Hexa-Ohlin theory leke international goti theory ta ami bhaldore পঢ়িব লাগিব ইয়া ডায়াগ্ৰাম আছে কনসেপ্ট আছে গতিকে প্ৰত্যেকটো থিওৰিৰ ক্ৰিটিক্যালি এক্সপ্লেইন কৰিব লাগিব ক্ৰিটিক্যালি এক্সপ্লেইন বুলি ক'লে হেগেইন আমি কো যে থিওৰিটো আলোচনা কৰাৰ পিছত লিমিটেশন খিনি লিখি তাৰ যিখিনি এডভান্টেজ আছে হেখিনি লিখি পেলাই কনক্লুড কৰিব লাগে নেক্সট International capital flow আমি পঢ়িব লাগিব International capital flow significance and limitation of foreign capital foreign portfolio investment foreign direct investment factor affecting direct investment effect of direct investment firms in the global economy outsourcing and multinational enterprises okay এখানে নতুন নতুন টপিক হয় তোমালোকৰ কাৰণে আগতে পোৱা নাই গতিকে প্ৰত্যেকটো কনসেপ্টৰ এডভান্টেজ ডিসএডভান্টেজ সিগনিফিকেন্স এখিনি খুব ধুনিয়াকৈ লিখি লবা নেক্সট ট্ৰেড পলিসি ফ্ৰী ট্ৰেড ভাৰ্সেস প্ৰটেক্টিভ ট্ৰেড পলিসি পলিটিক্যাল ইকোনমি এন্ড protectionism method of protection tariff and non-tariff barriers inward looking trade policy outward looking trade policy and their evaluation okay ইয়াতো আমি এডভান্টেজ ডিসএডভান্টেজ পাম ইয়াৰ মেথড বিলাক আমি জানিব লাগিব আৰু প্ৰত্যেকৰে সিগনিফিকেন্স খিনি চাব লাগিব গতিকে হেখিনি খুব ডেপথত আমি এনি আলোচনা কৰিব লাগিব বা তোমালোকে যদি লেখা খুব ধুনিয়াকৈ নোটস খিনি বনাই লবা নেক্সট Unit number 4 to bar bhal paba hetu hoise exchange rate karon exchange rate or upor boardor agote ami pai hiso exchange rate gotike idea to hokolore ase sage nishoy the concept of exchange rate cross exchange rate spot forward exchange rate demand for and supply of foreign exchange kintu agot ko aru beshi depth ot alochona koribo libo just ami exchange rate or concept kini agote paisilu determination of exchange rate fixed and flexible exchange rate system cost for against fixed and flexible exchange system ঠিক আছে unit number 5 ot pam international monetary system ami international monetary system or ebilakor gold standard interwar period Bretton Woods system manage floating standard international institution international monetary fund objective function achievement and failure WTO objective major agreement globalization meaning and essential condition for globalization challenges of globalization and
ফাইনেন্সিয়েল গ্লোবেলাইজেশ্যন এণ্ড ফাইনেন্সিয়েল ক্ৰাইচিছ এগেইন ইয়াতো গ্লোবেলাইজেশ্যন আছে এইটো আমি গ্লোবেলাইজেশ্যন উইথ পাৰ্সপেক্টিভ ইণ্টাৰনেশ্যনেল ইকনমিক্স আলোচনা কৰিম গতিকে ডিফাৰেঞ্চখিনি মন কৰিবা দেই নতুবা তোমালোকৰ অভাৰলেপিং হ'ব পেপাৰখিনি নেক্সট দ্য নৰ্থ ইষ্ট ইণ্ডিয়াৰ এখন ইকনমি মানে পেপাৰ আছে তোমালোকে ল'ব পাৰা অপশ্যনেল হয় দেই তোমালোকে এনভাইৰনমেণ্ট বা ইণ্টাৰনেশ্যনেল ইকনমিক্স ল'লে এখন ল'ব নালাগে ঠিক আছে ফাৰ্ষ্টখন হৈছে ইকনমিক কেৰেক্টাৰিষ্টিক্স অফ নৰ্থ ইষ্ট ইণ্ডিয়া দ্য ৰিচোৰ্চ অফ দ্য ৰিজন mineral forest and water resource human resource trend in population growth composition of population distribution of population density migration of population urbanization and occupational distribution আমি ইয়াত অকল অসমৰ কথা আলোচনা কৰিলে নহব নৰ্থ ইষ্টাৰ্ণ পাৰ্সপেক্টিভত আলোচনা কৰিব লাগিব গোটেই ষ্টেট কেইখনৰ ঠিক আছে নেক্সট এগ্ৰিকালচাৰ আছে ট্ৰেণ্ড এণ্ড পেটাৰ্নছ অফ প্ৰডাকশ্যন লেণ্ড ইউজ এগ্ৰিকালচাৰ holding and cropping pattern food production and food security horticulture sericulture zoom cultivation that means sakami shifting cultivation boli usako modernization of agriculture and sustainable agriculture again yato 16 marks ase important hoy with respective ami north east alochona koribo libo industry problem and perspective of industrial development of the northeast region organized industries role of tea oil coal industries micro small and medium industries food processing handloom and handicraft and tourism also our industrial factor logot jeto industry sector include hoi thake gotike ekhiniu ami hege north eastern perspective ot alochona koribo libo next infrastructure economic infrastructure of the region roadway railway waterway airway communication energy sector financial institution role of north eastern council social infrastructure education and health yet economic infrastructure and social infrastructure duita alochona koribo libo first kini amar jodi economic infrastructure hoy second jetu health and education again amar social infrastructure hoy duita infrastructure with perspective north eastern region or state gikhonor আমি আলোচনা কৰিব লাগিব ডাটাও কিনো মেনশন কৰিব লাগিব ইয়াত ঠিক আছে যদি কোৱেশ্চনত খুধে ৰোডৱে বা হাইৱে এখিনি খৰখৰা কিছুমান ডাটা আছে এখিনি মনত ৰাখিব লাগিব নেক্সট ইউনিট নাম্বাৰ 5 আছে ডেভেলপমেন্টেড ইস্যুজ অফ দ্য ৰিজন human resource development poverty and unemployment flood and erosion problems of agriculture labor disguise unemployment broader area development and active policy most important তোমালোকে এখন পেপাৰ লোৱা বা নলোৱা হেতু তোমালোকৰ পাৰ্সোনাল কথা কিন্তু নৰ্থ ইষ্টৰ এই পেপাৰখন জনাটো বহুত বেছি ইম্পৰ্টেন্ট কাৰণ ইন ফিউচাৰ যেটো সকলোৱে বিভিন্ন ধৰণৰ পৰীক্ষাবিলাক আমি দিও গতিকে সেই পৰীক্ষাবিলাকৰ কাৰণে আমাৰ নৰ্থ ইষ্ট ৰিজনটো জনাটো বহুত বেছি ইম্পৰ্টেন্ট অসমৰ ক্যান্ডিডেট হৈ পেলাই ঠিক আছে আৰু এক্টিভ পলিচিখন মই বাৰু প্ৰভাইড কৰি দিম সকলোৰে কাৰণে আমাৰ যেটো ফ্ৰী চেনেল আছে হেতুতে কাৰণ এই কাৰণেই প্ৰভাইড কৰি দিম কাৰণ এক্টিভ পলিচি জানিব লাগে প্ৰত্যেকজন ষ্টুডেন্টে ইকনমিক্সৰ ষ্টুডেন্ট হিচাপে বা আমি সৰ্বসাধাৰণ নাগৰিক হিচাপেও এক্টিভ পলিচি বহুত বেছি ইম্পৰ্টেন্ট হয় ঠিক আছে গতি এই চাৰিখন মানে পাঁচখন পেপাৰ আছে সেই পাঁচখন পেপাৰৰ ভিতৰত যিখন চাৰিখন পেপাৰ তোমালোকে ল'ব পাৰা গোটেইখন পেপাৰ অসমীয়া আৰু ইংৰাজী মাধ্যমত তোমালোকে যদি আমাৰ কোৰ্সত জয়েন হ'ব বিচাৰিছা সেই কোৰ্সত সম্পূৰ্ণ অসমীয়া আৰু ইংৰাজী মাধ্যমত হ্যান্ড ৰিটেন নোটস তোমালোকে লাভ কৰিবা আৰু আজিলৈ ভিডিওটো ইমানেই ধন্যবাদ